হিমন আকবৰ হিসে সৰকাৰ আলফাসধীনৰ আলোচনা পৰেশ বৰুৱাৰ কি কথা পাতিছে মুখ্যমন্ত্ৰীয়ে পৰেশ বৰুৱাই কেতিয়াও আলোচনাত নবহু বুলি কোৱা নাই হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ পিছতে আলফাসধীনৰে সৰকাৰৰ শান্তি আলোচনা অনুষ্ঠিত হ'ব বুলি আশা কৰা হৈছিল মুখ্যমন্ত্ৰীৰ কথাত প্ৰকাশ পাইছিল যুগাত্মক দৃষ্টিৰে পৰেশ বৰুৱাৰ আগবঢ়াৰ ইংগিত পৰেশ বৰুৱাই মুখ্যমন্ত্ৰীক প্ৰশংসা কৰিছিল এনে অৱস্থাত ৰাজ্যৰ উচ্চকতা বৃদ্ধি স্বাভাৱিক সকলোৰে জনৰ ইচ্ছা কিমান আগবাঢ়িছে পৰেশ বৰুৱাৰ সৈতে সৰকাৰৰ আলোচনা মুখ্যমন্ত্ৰীয়ে এই প্ৰসংগত মন্তব্য কৰিলে পৰেশ বৰুৱা ডাঙৰিয়াৰ লগত কথা পতা বা তেওঁৰ লগত চ্যানেল অফ কমিউনিকেশন টু ওপেন ৰাখাটো সমস্যা নহয় Time to time, আমি যেতিয়া বিচাৰো কথা পাতিব লাগে আমি কথা পাতিব পাৰো এনেকুৱা নহয় যে তেওঁক আমি কথা পাতিব নোৱাৰো তেওঁ বহুত দূৰত আছে বা তেওঁ ইনকমিউনিকেডো হেনেকুৱা নহয় সো এই প্ৰসেসটো সাইমলটেনিয়াছলি চলি আছে সমস্যাটো এইটোৱে যে পৰেশ বৰুৱা ডাঙৰীয়াই স্বাধীনতাৰ বাদে আন কথাতেও পাতিব নোখোজে আৰু আমি স্বাধীনতা পাতিব নোৱাৰো কাৰণ মই তো শপতে লৈছো যে আই উইল প্ৰটেক্ট ইন্টিগ্ৰিটি অফ ইন্ডিয়া আই উইল প্ৰটেক্ট সুভেৰেনিটি অফ ইন্ডিয়া তেও খপত লৈছে যে মই স্বাধীনতাক বাদ দিয়া নেকো নাপাতো হেকানে সৌহাদ্য হ'ব পাৰে আলাপ আলোচনাৰ দুৱাৰো খোলা থাকে কিন্তু সমাধান কৰাৰ বাবে কোনোবাটা পক্ষ পিছুৱাই আহিব লাগিব এটা আমি তো পিছুৱাই আহিব নোৱাৰো কাৰণ পিছুৱাই আহা দিনাখনে মোৰ ওটটোৱে ভাঙি গল আই cannot remain as a CM আৰু তেও কয় যে মইতো নোৱাৰো 10000 লৰা মোৰ কাৰণে মৰি গল মই এতিয়া কেনেকৈ এইটোত কনসিলিয়েচন কৰিম গতিকে these two are irreconcilable Difference. এইটো এটা মীমাংসা নোহোৱা এটা বিষয়। মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে আলোচনাপন্থী আলফা নেতা অনুপ চেতিয়াই। চেতিয়াৰ মন্তব্য পৰেশ বৰুৱাই কেতিয়াও আলোচনাত নবহু বুলি কোৱা নাই। পৰেশ বৰুৱাৰ কথাখিনি চৰকাৰে শুনিব লাগে। অসমক উচতাই জুল খোৱা মানুহ বহু আছে। বহুতৰ ওপৰত যেহেতু সংগ্ৰামখন কৰা হৈছিল গতিকে সাৰ্বভৌমত্ব কথাটো আহিবই। গতিকে ভাৰত চৰকাৰ অন্তৰত তেওঁৰ কথাটো শুনক তেওঁ কি বক্তব্য ৰাখিবলৈ বিচাৰে গতিকে এইখিনিতো শুনাততো কিবা আপত্তি হ'ব নোৱাৰে গতিকে মই ভাবোঁ যে পৰেশ বৰুৱাৰ লগত ফিলাৰ্ছ হিচাপে কাৰোবাক পঠাই ভাৰত চৰকাৰে যদি উদ্যোগ গ্ৰহণ কৰে যে তেওঁ ভাৰতলৈ আহিব নোৱাৰে ঠিক আছে তেওঁ যি সাইতে নহওক বিশ্বৰ কোনো ঠাইত যদি তেওঁৰ সৈতে যোগাযোগ কৰি পেলাই পৰেশ বৰুৱা নাহিলেও তেওঁৰ প্ৰতিনিধিৰ জৰিয়তে যদি আলোচনা কৰে মই ভাবোঁ আলোচনাৰ প্ৰক্ৰিয়াটো তেতিয়াহে ত্বৰান্বিত হ'ব আৰু এই ক্ষেত্ৰত মই এটা কথা পৰেশ বৰুৱাকো অনুৰোধ জনাওঁ কাৰণ আলফাটোক আজি যদি ধ্বংসৰ পথলৈ লৈ গ'ল তেতিয়াহ'লে এই সুবিধাবাদী আছাম সাতুকাৰ উচতাই জুল খোৱা যিখিনি মানুহ আছে এইখিনি আলফাটোক এটা ধ্বংসৰ দিশলৈ লৈ গ'ল আৰু বৰ্তমান অসমৰ যিটো বাস্তৱ অৱস্থা এই বাস্তৱ অৱস্থাটো তেখেতে উপলব্ধি কৰা উচিত আমি যেতিয়া সংগ্ৰামখন আৰম্ভ কৰিছিলোঁ সেই পৰিৱেশ পৰিস্থিতি আৰু জনগণৰ যিটো মানসিকতা সেই মানসিকতাত বহুত পৰিৱৰ্তন আহিছে লগতে অনুপ চেতিয়া আৰু ক'লে আলফাৰ এতিয়া পূৰ্বৰ স্থিতি নাই ৰাইজৰ মাজত গ্ৰহণযোগ্যতা হ্ৰাস পাইছে গতিকে এটা সুস্থ পৰিৱেশত আলোচনা কৰি সমস্যা সমাধান কৰিবৰ কাৰণে দুই পক্ষ আগবাঢ়ি আহিব লাগে ব্যুৰ ৰিপৰ্ট DA News Plus